এতিয়া আহিছো কৰ্মসন্য়াস যুগৰ তেইশ নম্বৰ শ্লোক যত ভগৱান শ্ৰীকৃষ্ণই এইদৰে কৈছে কামা ক্ৰোধ উদ্ভৱ বেগম ছী নাৰা এই দেহ ত্যাগ কৰাৰ আগতে যিজনে ইন্দ্ৰিয়ৰ বেগ সহ্য কৰিবলৈ সক্ষম হয় আৰু কাম ক্ৰোধ ইত্যাদি বেগ সংযত কৰিব পাৰে তেওঁ আত্মসমাহিত ব্যক্তি আৰু তেওঁ সংসাৰৰ ভিতৰতে সুখী যদি কোনোবাই আত্ম উপলব্ধীৰ পথত নিশ্চিতভাৱে অগ্ৰগতি লাভ কৰিবলৈ ইচ্ছা কৰে তেনেহলে পাৰ্থিৱ ইন্দ্ৰিয় সমূহৰ বেগ নিয়ন্ত্ৰিত কৰিবলৈ যত্ন কৰিব লাগিব তেনে বেগসমূহ হল বাঘ বেগ ক্ৰোধৰ বেগ মনৰ বেগ উদৰ বেগ জনন্দ্ৰিয়ৰ বেগ আৰু জিভাৰ বেগ সেইকাৰণে যি মনুষ্য শৰীৰৰ নাশ হোৱাৰ আগতে যি মনুষ্য শৰীৰৰ নাশ হোৱাৰ আগতে কাম আৰু ক্ৰোধেৰে উৎপন্ন হোৱা বেগক সহ্য কৰাত বা নাইকিয়া কৰাত সক্ষম হয় তেওঁই এই লোকত যোগেৰে যুক্ত হৈ আছে আৰু তেওঁ এই সুখী যাৰ পিছলৈ কোনো দুখ নাই তেওঁ সুখতে অৰ্থাৎ পৰমাত্মাতে স্থিতি থকা জন হয় জাগতিক কামনা অপূৰ্ণ হৈ সি ক্ৰোধৰ উৎপত্তি কৰে এইদৰে মন চকু আৰু হৃদয় উত্তেজিত হৈ পৰে গতিকে এই পাৰ্থিৱ দেহটো এৰি যোৱাৰ আগতে উক্ত বেগসমূহ নিয়ন্ত্ৰণ কৰাৰ অভ্যাস কৰিব লাগে যিজনে এনে কৰিব পাৰে তেওঁৱেই আত্মজ্ঞানী আৰু সেই আত্ম উপলব্ধীৰ স্তৰত তেওঁ সুখী কামনা নিয়ন্ত্ৰণ কৰিবলৈ কঠোৰ চেষ্টা কৰাটোৱে কৰ্তব্যান শ্ৰীকৃষ্ণই কয় অন্তৰাম তথা অন্তজ্যোতিয়ে বা স্বয়োগী ব্ৰহ্ম নিৰ্বাণম ব্ৰহ্মাভূত আধি গতি যিজনে নিজৰ ভিতৰতে সুখ বিচাৰি পায় যিজন ক্ৰিয়াশীল হৈ নিজৰ অন্তৰতে শান্তি পায় যিজনৰ লক্ষ্য সদায় নিজৰ আত্মাৰ প্ৰতিহে তেওঁ প্ৰকৃত সাধক তেওঁ পৰম তত্ত্ব লাভ কৰি মুক্ত হৈছে আৰু অৱশেষত তেওঁ ব্ৰহ্ম নিৰ্বাণ লাভ কৰে ব্ৰহ্ম নিৰ্বাণাম ঋষয়তা আত্মনা সর্বভূত হিতে সংশয়ৰ ফলত সৃষ্টি হোৱা মুক্ত আৰু সকলো প্ৰাণীৰে হৃদসাধ যিজন সম্পূৰ্ণৰূপে কৃষ্ণ ভাৱনা সম্পন্ন কেৱল তেওঁহে সকলো প্ৰাণীৰে হৃদসাধনাত ব্ৰতী বুলি কব পাৰি যেতিয়া এজন মানুহে এই কথা সঁচাকৈয়ে উপলব্ধি কৰে যে কৃষ্ণই সকলোৰে মূল আৰু সেই ভাৱ মনত লৈয়ে কিবা এটা কাম কৰে তেতিয়া এই কামটো প্ৰতিজন ব্যক্তিৰ বাবেই কৰা হয় মানুহ জাতিৰ যত মানে দুখ হয় কেৱল এই কথাটো পাহৰি থকাৰ বাবেই হয় যে কৃষ্ণই হল পৰম ভোক্তা পৰম ঈশ্বৰ বা গৰাকী আৰু পৰম বন্ধু গতিকে সমগ্ৰ মানৱ সমাজলৈ এই উপলব্ধিটো ঘূৰাই আনিব পৰাটোৱেই হল শ্ৰেষ্ঠ জনহিতকৰ কাম কিন্তু ব্ৰহ্ম নিৰ্বাণ লাভ নকৰাকৈ এনে প্ৰথম শ্ৰেণীৰ জনহিতকৰ কামত ব্ৰতি হব নোৱাৰি কৃষ্ণ ভাৱনা সম্পন্ন ভক্তৰ মনত কৃষ্ণই যে পৰম ঈশ্বৰ সেই বিষয়ে কোনো সন্দেহ নাথাকে তেওঁৰ এইটোৱেই দিব্য ভগৱ প্ৰেমৰ প্ৰকাশ কাম আক্ৰোধা বিমুক্তা নাময়তী নাময়েত নিৰ্বাণা যিসকল সকলো ধৰণৰ জাগতিক কামনা আৰু ক্ৰোধৰ পৰা মুক্ত যিসকল আত্মদৰ্শী যিসকল আত্মসংযত আৰু সিদ্ধি লাভৰ বাবে নিয়ত প্ৰয়াসী তেওঁলোকে অচিৰেই ব্ৰহ্ম নিৰ্বাণ লাভ কৰাটো নিশ্চিত মাছ কাছ আৰু চৰাই ক্ৰমে দৰ্শন ধ্যান আৰু স্পৰ্শৰ সহায়েৰে নিজৰ সন্তানবিলাকক ডাঙৰ দীঘল কৰে হে পদ্ম সেইদৰে ময়ো কৰো এই বুলি ভগৱানে ব্ৰহ্মাক কৈছিল মাছে কেৱল চাই থাকিয়েই পোনা বিলাকক ডাঙৰ কৰে কাছই নিজৰ পোৱালীবিলাকক ধ্যানৰ ডাঙৰ কৰে পানীত থাকিয়েই নিজে পানীত থাকি কণীবিলাকৰ বিষয়ে ধ্যান কৰি থাকে সেইদৰে কৃষ্ণ ভাৱনা সম্পন্ন ভক্তই ভগৱত ধামৰ পৰা বহুত দূৰত থাকিও কৃষ্ণ ভাৱনাক নিৰ হৈ কেৱল ভগৱানৰ কথা ভাবি ভাবিয়ে ভগৱত ধাম পাবৰ যোগ্য হৈ পৰে জৰজগতৰ দুখ কষ্টৰ প্ৰতি তেওঁ নিৰ্বিকাৰ হৈ থাকিব পাৰে ভগৱত উপলব্ধি এনে এটা অৱস্থাকে বোলা হয় ব্ৰহ্ম নিৰ্বাণ যাৰ অৰ্থ হল পৰম তত্ত্বৰ চিন্তাতে অনবৰতে নিমগ্ন হৈ থকাৰ ফলত জাগতিক দুখ কষ্টৰ পৰা সম্পূৰ্ণ নিৰ্বিত্তি ভয় ক্ৰোধ সদা মুক্ত সকলো বাহিৰা ইন্দ্ৰিয় বিষয় মনৰ পৰা বাহিৰ কৰি দি দৃষ্টিক দুয়োটা চেলাউৰিৰ মাজত স্থিৰ কৰি নাকৰ ভিতৰত চলাচল কৰা প্ৰাণ আৰু অপাণ বায়ুক স্থিৰ কৰাৰ জৰিয়তে মন ইন্দ্ৰিয় আৰু বুদ্ধিক নিয়ন্ত্ৰণ কৰি মুক্তিকামী অধ্যাত্মবাদীয়ে ইচ্ছা ভয় আৰু ক্ৰোধৰ পৰা মুক্ত হয় এনে স্তৰৰ প্ৰাপ্ত ব্যক্তিজন নিশ্চিতভাৱে মুক্ত অষ্টাংগ যুগৰ অংগকেইটা হ'ল য়ম নিয়ম আসন প্ৰাণায়াম প্ৰত্যাহাৰ ধাৰণা ধ্যান আৰু সমাধি যুগৰ প্ৰত্যাহাৰ পদ্ধতিৰ সহায়েৰে মনৰ পৰা ৰূপ ৰস গন্ধ স্পৰ্শ আৰু শব্দৰ ৰূপত থকা ইন্দ্ৰীয় বিষয়বিলাক আঁতৰ কৰি দৃষ্টিক দুয়োটা চেলাউৰীৰ মাজত ৰাখি আধা মুদা চকুৰে নাকৰ আগটোলৈ চাই থাকিব লাগে চকুকেইটা সম্পূৰ্ণৰূপে মুদি দিলে লাভ নহয় কাৰণ কৰিলে টোপনি আহি যোৱাৰ সম্ভাৱনা চকু দুটা সম্পূৰ্ণ খোলা ৰাখিলেও লাভ নহয় কাৰণ তেনে কৰিলে ইন্দ্ৰিয়ৰ বিষয়বিলাকে দৃষ্টিক আকৰ্ষিত কৰাৰ ভয় থাকে বাহিৰৰ বিষয়ৰ দৃশ্যবোৰৰ চিন্তন নকৰি ত্যাগ কৰি নেত্ৰৰ দৃষ্টি দুই ভ্ৰুৰ মাজত স্থিৰ কৰি ৰাখিব লাগে ইয়াৰ অৰ্থ এনেকুৱা নহয় যে চকুৰ মাজত বা ভ্ৰুৰ মাজত দেখাৰ ভাৱনাৰে দৃষ্টি লগাব ভ্ৰুৰ মাজৰ শুদ্ধ অৰ্থ ইমানেই যে কোনকৈ বহিলে দৃষ্টি ভ্ৰুৰ মাজেদিয়ে পোনে পোনে আগত পৰে কোঁৱে বাওঁৱে ইফালে সিফালে লৰচৰ নকৰাকৈ চাব লাগে নাকৰ আগ জোঙাই দি পোনে পোনে দৃষ্টি ৰাখি কিন্তু নাকক নোচোৱাকৈ নাশিকাৰ ভিতৰত বিচৰণ কৰা প্ৰাণ আৰু অপান বায়ু সমভাৱে ৰাখি অৰ্থাৎ দৃষ্টিক তাত স্থিৰ কৰা আৰু সুৰক শ্বাসত লগাই দিয়াৰ পাছত প্ৰাণ আৰু অপান বায়ুক নাকৰ মাজত স্থিৰ কৰি ৰাখি শ্বাস প্ৰশ্বাসৰ প্ৰক্ৰিয়াটো নিয়ন্ত্ৰিত কৰিব লাগে পুৰক কুম্ভক আৰু ৰেচক এই প্ৰাণায়ম প্ৰক্ৰিয়াৰে এনেদৰে যোগাভ্যাস কৰিলে ইন্দ্ৰিয়বিলাকক নিয়ন্ত্ৰিত কৰিব পাৰি বাহ্যিক ইন্দ্ৰীয় বিষয়সমূহৰ পৰা আঁতৰি থাকিব পাৰি আৰু এইদৰেই ব্ৰহ্ম নিৰ্বাণ লাভৰ বাবে প্ৰস্তুত হব পাৰি এইটো কোৱাৰ আৱশ্য়ক নাই যে শ্বাসত উঠা নমা ধনী শুনি থাকিব লাগে এইদৰে শ্বাস প্ৰশ্বাসৰ ওপৰত যেতিয়া সুৰ টিকি যায় তেতিয়া শ্বাস অচল হৈ যাব স্থিৰ হৈ যাব সমান হৈ যাব ভিতৰৰ পৰা কোনো সংকল্প নুঠে আৰু বাহিৰৰ পৰাও কোনো সংকল্প ভিতৰলৈ গৈ খুন্দা মাৰিব নোৱাৰিব বাহিৰৰ ভোগৰ চিন্তনটো বাহিৰতে ত্যাগ কৰা হব আৰু ভিতৰতো কোনো সংকল্প জাগৃত নহয় সুৰত মানে নাম ধাৰা তেলৰ ধাৰাৰ দৰে একেবাৰে নিচিঙাকৈ থাকিব তেলৰ ধাৰা পানীৰ নিচিনাকৈ টপটপকৈ নপৰে যেতিয়ালৈকে পৰিব ধাৰা হৈ থাকিব এই ধৰণে প্ৰাণ আৰু অপানৰ গতি একেবাৰে সমান স্থিৰ কৰি ইন্দ্ৰ বিলাক মন আৰু বুদ্ধিক যিজনে জিকি লৈছে ভয় আৰু ক্ৰোধৰ পৰায়ুনি সদায় মুক্ত হৈ থাকে এই ধৰণৰ যোগাভ্যাসে মনুষ্যক সকলো ধৰণৰ ভয় আৰু ক্ৰোধৰ পৰা মুক্ত হৈ চিন্ময় স্তৰত পৰমাত্মাৰ উপস্থিতি উপলব্ধি কৰাত সহায় কৰে আন ভাষাৰে কবলৈ হলে কৃষ্ণ ভাৱনাই হল যোগ অভ্যাস কৰাৰ আটাইতকৈ সুগম মাৰ্গাৰাম সৰ্বেশ্বৰম চুৰিদম সাম শান্তিমুশ্যতি সম্পূৰ্ণভাৱে মোৰে চেতনা সম্পন্ন ব্যক্তিয়ে মোকেই সকলো যজ্ঞ আৰু তপস্যাৰ ভক্তা সকলো গ্ৰ গ্ৰহান্ত আৰু দেৱতাসকলৰ পৰম অধিপতি আৰু সকলো জীৱৰে বন্ধু আৰু শুভাকাংক্ষী বুলি জানি সমস্ত জাগতিক দুখ দুৰ্দশাৰ পৰা মুক্তি লভি শান্তি পায় আজিলৈ ইমানেই কৰ্ম সন্য়াস যুগত ইয়াতে সমাপ্তি ঘটিল